sa singra. Singra kaya sa. Nikita ne. Singra. Ajikale amar pukue bilak bostu khai de agote na khai chilo no. Ajikale amar pukue singra khai. Ba. Singra le lage. Ah. Hobo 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 hobo. Acting acting. Singora, ki khai sa singra. এটা বস্তু ইমান ভাল পোৱা হৈছে তাতে চাওক এইয়া জুস আৰু কি জুস আৰু সিংৰা কি খাইছে পুকু ইস বাপৰে আয়ু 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 জুসটো কোনে খায় সিংৰা কোনে খায় আমাৰ পুকুৱে খায় ন কৈ দে মই আজিকালি গুড বয় চব বস্তু খা আগতে নাখাইছিল ন মই পুকুৱে গুড বয় সিংৰা খাইছে ইস বাপৰে আয়ু আগতে লৰাই একোৱেই নাখাইছিলে এতিয়া একেবাৰে সিংৰা টিংৰা সব খোৱা হৈছে তেনেনে মই ভালেই পাইছোঁ বাৰু ন খাইছা কি খাইছা আ কি কোৱা কোৱা গুড বয় কুকু আমাৰ গুড বয় অঁ সিংৰা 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 অ অ কোৱা ভাল ল'ৰা ন তোৰ খাবা এতিয়া জুচ খাবা এইপিনে হা জুচটো অনাবৰত লাগিবই তাক গম পাইছে জুচ লাগিব আৰু সিংৰা লাগিব আৰু কি নিমকি লাগিব ভুজিয়ে লাগিব ন